नमस्कार एटिया बतले आपनक स्वागतम स्टुडियोत मय प्रांचल एलओसीत पाकिस्तानी सेनार गुलीबर्षणत शहीद अहोमर पीर सन्तान शहीद हरधन रायर घर धुबुरी जिलार मिठीपारात धाराखार गुलीबर्षणत शहीद होइसिल बीएसएफ जवानसह पांच निरापत्तारक्षी जम्मू काश्मीरर चारिटाक सेक्टरत पाक सेनाय करिसिल भयंकर आक्रमण 2001 सनत सेनाबाहिनीत जोगदान करिसिल बीर हरधन राय जम्मू काश्मीरत पाकिस्तानर अप्रत्याशित आक्रमणत भारतीय सेनाबाहिनीत कर्तव्यरत धुबुरीर फुटुकीबाड़ी मेधीपारा गांवर हरधन रायर शहीद हर बातरी अहर लगे लगे एक शोकाकुल परिवेशर सृष्टि है। मात्र दुमाह पूर्वे पंजाबर काश्मीरत कर्तव्यत जोगदान करिसिल भारतीय सेनाबाहिनीर 59 आर्टिलारीत आसिल वीर शहीदजन वीर शहीदगढ़ आत्मार चिरशांति कामना शोक सन्तप्त परियालबर्गलै समबेदना ज्ञापन करे बिलासीपारा पूब समष्टि विधायक अशोक कुमार सिंहिये देशर हके तेखेतर एक बलिदान आमार मजत चिरस्मरणीय हो रब विधायक उल्लेख कर आन एगारी सन्तानर मृत्यु सीमान शत्र विरुदे जुजी शहीद एगारी वीर सन्ने बर्तमान धुबुरी बसगृह एक शोकाकुल परिवेशर सृष्टि पाकिस्तानी सेनाय जी बर्बरता धारा देखा आए बर्बरतार फल भारत मातृ बहु सन्तानर इतिम्य मृत्यु कितना शत्र विरुदे पराक्रम जुज दी आज भारत मातृर यह सन्तान वीर सन्ान एगार शहीद आको शहीद हरधन रायर घर धुबुरी जिलार मेधीपारा धाराषार गुलीबर्षणते शहीद जवानसह पांच निरापत्ारक्षी बीएसएफ जवानों मृत्युमुख सेनाबाहिनी जवानों मृत्युमुख जम्मू काश्मीर चारिटाक सेक्टर पाक सेनाय भयंकर आक्रमण उल्लेख्य 2001 सनत सेनाबाहिनीत जोगदान करिसिल वीर हरधन राय जम्मू काश्मीर पाकिस्तानर अप्रत्याशित आक्रमणत भारतीय सेनाबाहिनीत कर्तव्यरत धुबुरीर फुटुकीबाड़ी मेधीपारा गांवर हरधन राय शहीद हर बातरी अहर लगे लगे एक शोकाकुल परिवेशर सृष्टि बसगृह गांव आम दृश्य देखा अपना मात्र दुमाह पूर्वेहे पंजाबर काश्मीर कर्तव्य जोगदान कर भारतीय सेनाबाहिनीर 59 आर्टिलारीत आसिल ए वीर शहीदजन वीर शहीदगढ़ आत्मार चिरशांति कामना करी शोक सन्तप्त परियालबर्गलै समबेदना ज्ञापन करिसे विभिन्नजने स्थानीय विधायक तक गई उपस्थित और देशर हके तेखेतर एक बलिदान केतियाओ अथले जाबलै दिया नहब चिरस्मरणीय होइ थाकिब बुलिओ सकुरे मुखे मुखे शुना गैछे মানে কাশ্মীরৰ পৰা ইমিগ্ৰেশ্যন কৰা মতে 12:30 মানত ঘটনাটো ঘটিছিল জুৱাখালি কি নাম আছিল তেখেতৰ নাম হৰধন ৰয় কিতে চাকৰি কৰিছিল আৰ্মি চাকৰি তেখেত হলে এতিয়া 2001 ত তেওঁ জইন কৰিছিল এতিয়া 18-19 বছৰে চাকৰি কেনে হৈছে বুলি আপোনাৰ আপোনাৰ খবৰ দিলে জুৱাখালি আমি নিউজত যিখিনি পাই আছো জম্মু কাশ্মীরৰ সীমাবর্তী অঞ্চলত তাৰ মানে পাকিস্তানী সৈনিক আৰু আমাৰ ভাৰতীয় সৈনিকৰ মাজত সংঘৰ্ষ চলি আছে ইয়া তেওঁৰ আত্মীয় স্বজন তথা গাঁওবাসীৰ মন্তব্য আমি শুনিবলৈ পাইছো অধিক জনাব আমাৰ সতীৰ্থ শান্তিগিৰি নাৰ্জাৰিয়ে আমি শান্তিগিৰি কাষলৈ গৈছো 39 বয়সৰ এজন যুৱক যি যুৱকে 2001 চনত ভাৰতীয় সেনাত যোগদান হৈছিলে ইয়াৰ পিছত যোৱাকালি পাকিস্তানী সৈন্যৰ গুলীত তেওঁ দেশৰ সেৱক হিচাপে তেওঁ মৃত্যু হ'ল ইয়াৰ পিছত শহীদ হ'ল ইতিমধ্যে দেখা গৈছে ইয়াত যোৱাকালি ভাৰতীয় সেনাৰ এজন মেজৰে এই ঘটনাৰ ওপৰত খবৰ পৰিয়ালক খবৰ দিয়াৰ লগে লগে দেখা গৈছে ইয়াত হৰধন ৰায়ৰ বাসগৃহ দেখা গৈছে ইয়াত যথেষ্ট সংখ্যক লোকসকল আহি পেলাই খবৰ লৈছে আৰু হৰধন ৰায়ৰ পৰিয়াল সদস্যসকলে খবৰ লৈ ইতিমধ্যে তেওঁ যিহেতু যোৱাকালিৰ পৰা যোৱাকালি যি সংঘটিত হ'ল জম্মু কাশ্মীৰ চেক্টৰ এই সংঘটিত ঘটনাত হৰধন ৰায় দেশৰ কাৰণে তেওঁ শহীদ হ'ল ইয়াৰ পিছত দেখা গৈছে ইয়াৰ পৰিয়াল লোকসকলে ইতিমধ্যে দুখত ভাগিবলগীয়া হৈছে ইয়াৰ কিয়নো দেশৰ কাৰণে যি সেৱা কৰিছিলে ইয়াৰ পিছত যোৱাকালি পাকিস্তানী সৈন্যৰ গুলীত মৃত্যুবৰণ শহীদ হ'ল হৰধন ৰায় আমি বৰ্তমান অফিচাৰ যি অফিচাৰ আছোঁ ইয়াৰ ধুবুরী আর খকরা জেলার সীমামুরিয়া মেধিপারা গাঁও যি মেধিপারা গাঁও দেখা গেছে যথেষ্ট লোক আই পেলে খবর লৈছে মানে কথা পাতি চেষ্টা করছি ইয়ার এজন দাদা দাদা আপনার যাওয়াকালি কেন খবর আহিলে হরধন রায় দেশের কারণে মৃত্যুবরণ হল বলে হয় যাওয়াকালি 3টামান বজাত শ্রীনগরের মেজর এজনে ফোন করেছে ঘর ওয়াইফর মোবাইলত যে হি ইজ নো মোর এনেকে বলে কৈছে বীরগতি প্রাপ্ত হওয়া হয় তারপর আমি কম পালো এইখানে আর মানে 12 বজাত গুলিয়াগুলির একটা ঘটনা ঘটেছিল উরি সেক্টরত কাশ্মীরের তারপর 3টা বজাত আমি খবর পালো ঘর
আমি জনা তেও গাওৰ লোকসকল লগত বহুখিনি তেও মত বিনিময় কৰিছে যেতিয়া ছুটি দাহে হয় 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 তো গাওৰ মানে কি এনে মানে কৰ্মঠ যুৱক গাওঁ দাহি মানে এনে মানে মানে অনাই অনাই ঘূৰি নুফুৰিব ঘৰৰ নিজৰ ঘৰৰ কাম পথাৰত যেনেকুৱা ধৰা হাল নিজে হাল বোৱাই হওক ৰোৱা ৰোৱাই হওক বা ইফাল আলি চালি এইবিলাক বন্ধা কামেই হওক মানে পথাৰৰ কামত এনে মানে যিকোনো সময়ত ব্যস্ত থাকে আৰু ঘৰুৱা যিখিনি কাম বন ঘৰত যিহেতু তেওঁ অকলে দেউতা আছে বুঢ়া খুৰা আছে তেওঁ বুঢ়া কাম কৰিব নোৱাৰে একমাত্ৰ তেওঁৱে মানে ঘৰখন চোৱা চিতা কৰা দায়িত্ব সম্পূৰ্ণৰূপে চম্ভালিব লাগে ঘৰত আহি তেওঁ মানে ৰেষ্ট নাপায় ঘৰৰ কাম কৰাৰ উপৰিও বাহিৰা যিখিনি ৰাজহুৱা কাম কাজ গাঁৱৰ ল'ৰাৰ লগত হওক বা চুবুৰী ওচৰ চুবুৰীয়াৰ লগত হওক কাৰোবাৰ কিবা বিপদ আপদ হ'লে তেওঁ মানে সহায়ৰ হাত আগবঢ়ায় আৰু ৰাজহুৱা কাম কাজতো জড়িত হৈ আছে মানে এইবাৰ যিটো আমাৰ লকডাউন গ'ল লকডাউনৰ সময়ত তেওঁ ছুটিত আহিছিলে লকডাউনৰ সময়ত তেওঁ এই দুখীয়া ল'ৰা ছোৱালী দুখীয়া যিখিনি ঘৰৰ দুখীয়া ঘৰৰ মানে শ্ৰেণীৰ মানুহক তেওঁ চাউল দালি আলু এনেকৈ দি তেওঁ মানে সহায় কৰিছিলে যিখিনি পাৰে সেইখিনি সহায় কৰিছিলে পাকিস্তানে মুঠতে পুনৰ যুদ্ধবিৰতি উলংঘা কৰিছে এল অ' চিত পাকিস্তানী সেনাই কৰা ধাৰাসাৰ গুলীবৰ্ষণত শ্বহীদ হৈছে বি এছ এফ জোৱানসহ চাৰিগৰাকী নিৰাপত্তাৰক্ষী প্ৰাণ গ'ল আন চাৰিগৰাকী নিৰীহৰ জম্মু কাশ্মীৰৰ চাৰিটাকৈ ছেক্টৰত পাক সেনাই কৰিলে ভয়ংকৰ আক্ৰমণ পাকিস্তানী সেনাৰ যুদ্ধবিৰতিৰ উলংঘাৰ উচিত প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাবাহিনীয়ে ভাৰতীয় সেনাই কৰা এই প্ৰত্যাক্ৰমণত আঠজন পাক সেনা নিহত হোৱাৰ লগতে কেইবাজনো আহত হোৱাৰ সন্দেহ কৰা হৈছে ভাৰতীয় সেনাৰ আক্ৰমণত ইতিমধ্যে ধ্বংসস্তূপত পৰিণত হৈছে পাক সেনাৰ বাংকাৰ আৰু লঞ্চপেড সকলোৰে মুখে মুখে এটাই এতিয়া মন্তব্য যে নিলাজ পাকিস্তান পাকিস্তানে ধাৰাবাহিকভাৱে ভাৰতৰ বিৰুদ্ধে কূটকৌশল ৰচনা কৰি আছে ভাৰতক আক্ৰমণ কৰি আছে প্ৰথমে পাকিস্তানৰ তৰফৰ পৰাই আক্ৰমণ কৰা হয় আৰু প্ৰতি আক্ৰমণত পাকিস্তান বাৰে বাৰে ধ্বংসস্তূপতো পৰিণত হয় কিন্তু তাৰ পাছতো লাজ নালাগে পাকিস্তানৰ এই পাকিস্তানেই ধাৰাবাহিকভাৱে বিশ্বৰ বিভিন্ন প্ৰান্তত অশান্তিৰ বিষবাষ্প বিয়পাই আছে আকৌ এবাৰ ভাৰতৰ বিৰুদ্ধে এই কূটকৌশল ষড়যন্ত্ৰ চক্ৰান্ত ৰচনা কৰিছে কিন্তু ইতিমধ্যে প্ৰত্যুত্তৰ পাইছে চুবুৰীয়া ৰাষ্ট্ৰ পাকিস্তানে পুনৰ যুদ্ধবিৰতি উলংঘা কৰাৰ সমুচিত প্ৰত্যুত্তৰ লাভ কৰিছে পাকিস্তানে আমি কিছু দৃশ্য আপোনালোকক দেখুৱাই আছোঁ সীমামূৰীয়া অঞ্চলৰ এল অ' চিত পাকিস্তানী সেনাই কৰা ধাৰাসাৰ গুলীবৰ্ষণত ইতিমধ্যে শ্বহীদ হৈছে বি এছ এফ জোৱানসহ চাৰিগৰাকী নিৰাপত্তাৰক্ষী আৰু প্ৰাণ গৈছে আন চাৰিগৰাকী নিৰীহৰ জম্মু কাশ্মীৰৰ চাৰিটাকৈ ছেক্টৰত পাক সেনাই এই ভয়ংকৰ আক্ৰমণ সংঘটিত কৰে পাকিস্তানী সেনাৰ যুদ্ধবিৰতি উলংঘাৰ উচিত প্ৰত্যুত্তৰ ইতিমধ্যে ভাৰতীয় সেনাই দিছে ভাৰতীয় সেনাই কৰা প্ৰত্যাক্ৰমণত আঠজন পাক সেনা নিহত হোৱাৰ লগতে কেইবাজনো আহত হোৱাৰ সন্দেহ কৰা হৈছে ভাৰতীয় সেনাৰ আক্ৰমণত ধ্বংসস্তূপত পৰিণত হৈছে পাকিস্তান সেনাৰ বাংকাৰ আৰু লঞ্চপেড এবাৰ ধেমাজিৰ গোগামুখৰ খবৰ এক চাঞ্চল্যকৰ ডকাইতি কাৰ্যত সংঘটিত হৈছে গুলীচালনা কৰি ধন লৈ উধাও হ'ল দুৰ্বৃত্ত গোগামুখৰ আৰ আৰ মিলৰ সন্মুখত এই ঘটনা সংঘটিত হয় সন্ধিয়া 7:45 সংঘটিত হৈছিল গুলীচালনাৰ ঘটনা 407 মিনি ট্ৰাকৰ গাড়ী চালকক গুলীচালনা কৰা হৈছিল গুৰুতৰভাৱে আহত চালক মিলন ৰাভাক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এখন মটৰ চাইকেলত আহিছিল দুই মাৰণাস্ত্ৰধাৰী দুৰ্বৃত্ত গোগামুখ আৰক্ষী থানাৰ পৰা 100 মিটাৰ দূৰত সংঘটিত হয় এই ঘটনা লক্ষীমপুৰ আৰ চি এজেঞ্চিৰ দুই কৰ্মচাৰীয়ে সপ্তাহৰ ধন সংগ্ৰহ কৰিছিল ধন সংগ্ৰহ কৰি উভতাৰ সময়তেই সংঘটিত হয় এই ঘটনা ধেমাজিৰ গোগামুখত চাঞ্চল্যকৰ ডকাইতি কাৰ্যৰ কথা আমি আপোনাক জনাইছোঁ গুলীচালনা কৰি ধন লৈ উধাও হ'ল দুৰ্বৃত্ত গোগামুখৰ আৰ আৰ মিলৰ সন্মুখত এই ঘটনা সংঘটিত হয় সন্ধিয়া 7:45 সংঘটিত হৈছিল গুলীচালনাৰ ঘটনা 407 মিনি ট্ৰাকৰ গাড়ী চালকক গুলীচালনা কৰা হয় গুৰুতৰভাৱে আহত চালক মিলন ৰাভাক পাছত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় এখন মটৰ চাইকেলত আহিছিল দুই মাৰণাস্ত্ৰধাৰী দুৰ্বৃত্ত গোগামুখ আৰক্ষী থানাৰ পৰা 100 মিটাৰ দূৰত এই ঘটনা সংঘটিত হয় লক্ষীমপুৰ আৰ চি এজেঞ্চিৰ দুই কৰ্মচাৰীয়ে সপ্তাহটোৰ ধন সংগ্ৰহ কৰিছিল আৰু ধন সংগ্ৰহ কৰি উভতাৰ সময়তেই সংঘটিত হয় এই ঘটনা তুই গাড়িখন ঘুমাই দে না
তেওঁ নিখাভাগৰ কিছু দৃশ্য আমি আপোনালোকক দেখুৱাইছো এই ঘটনা সংঘটিত হয় আৰু তাৰ পাছতে স্থানীয় লোকসকলে তৎপরতাৰে 407 মিনি ট্ৰাকৰ চালকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা দেখিবলৈ পোৱা গ'ল আৰক্ষী তাত উপস্থিত হয় আৰক্ষীয়ে তদন্ত আৰম্ভ কৰে এই সমগ্র ঘটনা বা এই সমগ্র যে ডকাইতি কাৰ্য সংঘটিত হল তাক লৈ এটা তীব্র প্রতিক্রিয়ার সৃষ্টি হৈছে প্রথমে গুলি চালনা তাৰপিছত ডকাইতি সন্ধিয়া 7:45 মিনিটত সংঘটিত হয় এই ঘটনাটো ধেমাজিৰ গুগামুখৰ খবৰীয়া এক চাঞ্চল্যকৰ ডকাইতি কাৰ্য গুলি চালনা কৰি ধন লৈ উধাও হল দুর্বৃত্ত গুগামুখৰ আৰ মিলৰ সন্মুখতেই এই ঘটনা সংঘটিত হয় 407 মিনি ট্ৰাকৰ গাড়ী চালকক গুলি চালনা কৰি তাৰ পৰা ধন লৈ উধাও হল গুরুতরভাবে আহত হয়েছে চালক মিলন রাভা তেওঁক লগে লগে চিকিৎসালয়ত ভর্তি করা হয় স্থানীয় লোকসকলের তৎপরতা পুনর্স্বাগতম কালী পূজা উপলক্ষে নগাঁও চহৰত চলিছে এটা বৃহৎ ধনৰ জুৱা শুক্রবারে নগাঁও চহৰৰ লাওখোৱা ৰোডৰ এটা বাসগৃহৰ পৰা উদ্ধাৰ হয় বৃহৎ পৰিমাণৰ ধন আৰক্ষী আটক কৰিছে 13টাকৈ জুৱাৰীক নগাঁও চহৰৰ লাওখোৱা ৰোডৰ বিনোদ জৈন নামৰ লোক এজনৰ বাসগৃহত 13টা জুৱাৰীয়ে চলাইছিল এই বৃহৎ ধনৰ জুৱা খেল এক গোপন খবৰৰ ভিত্তিত হৈবৰগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আবিদুৰ ৰহমানৰ নেতৃত্বত যোৱা এটি আৰক্ষীৰ দলে জুৱা খেলি থকা সময়তে বৃহৎ পৰিমাণৰ ধন জুৱা খেলৰ সামগ্ৰী জব্দ কৰাৰ লগতে আটক কৰে জুৱাৰীকেইটাক আটকাধীন জুৱাৰীকেইটা নগাঁও চহৰৰ প্ৰতিষ্ঠিত ব্যৱসায়ী ইয়াতে এটা জুৱা খেল চলি আছে বুলি সেইমৰ্মে আহিখিনি আমি ইয়াতে ৰেড এটা কৰোঁ আৰু ঘৰ হ'ল বিনোদ জৈনৰ ঘৰৰ ভিতৰত এটা কোঠাত তেওঁলোকে জুৱা খেল খেলি থকা অৱস্থাত আমি তেওঁলোকক হাতে হাতে কৰায়ত্ব কৰিছোঁ টোটেল 13জন মানুহ আমি কৰায়ত্ব কৰিছোঁ আৰু তেওঁলোকৰ পৰা বহু টকা পইচা আৰু জুৱা কাজ পাত এইবিলাক আমি কিমানমান টকা উঠাই দিছোঁ প্ৰায় 1.5 লাখমান টকা আজি পোহৰৰ উৎসৱ দীপাৱলী মহানগৰীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত মাটিচাকি কলপুলি আৰু ফুলেৰে ভৰি পৰিছে বজাৰসমূহ পুৱাৰে পৰা বজাৰসমূহত কলপুলি আৰু ফুল কিনিবলৈ ভিৰ কৰিছে গ্ৰাহকে ইতিমধ্যে অসমৰ লগতে বিভিন্ন ৰাজ্যত নিষিদ্ধকৰণ কৰা হৈছে আতচবাজি তাৰ পৰিৱৰ্তে জনসাধাৰণক সেউজ দীপাৱলী পালন কৰাৰ আহ্বান জনাইছে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে ইফালে আতচবাজি নিষিদ্ধকৰণৰ পিছতেই বজাৰত চাহিদা বাঢ়িছে মাটিৰ চাকিৰ বজাৰসমূহত ভৰি পৰিছে ৰং বিৰঙৰ মাটিচাকিয়ে অৱশ্যে কাল কৰোণাৰ বাবে এইবাৰ দীপাৱলীক লৈ পূৰ্বৰ দৰে উৎসাহ নাই ৰাইজৰ মাজত তাৰ মাজতে দীপাৱলী তথা শক্তিৰ দেৱী কালীমাক আদৰাৰ প্ৰস্তুতি চলাইছে ৰাজ্যবাসীয়ে ৰাজ্যৰ কেইবাটাও প্ৰান্তৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম দীপাৱলী উপলক্ষে ক'ত কেনেধৰণৰ আয়োজন চলিছে বজাৰত গ্ৰাহকৰ ভিৰ কেনেকুৱা সেয়া জনাব আমাৰ সাংবাদিকসকলে প্ৰথমে গৈছোঁ যোৰহাটলৈ আমাৰ সতীৰ্থ গৌতম বৰা লাইভত আছে গৌতম দীপাৱলী আৰু কালী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনাক আৰু আপোনাৰ জৰিয়তে আমি যোৰহাটৰ পৰিৱেশ চাব বিচাৰিছোঁ হয় প্ৰাঞ্জল দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু যিহেতু কোভিড-19 পৰিস্থিতি তুলনামূলকভাৱে বহু পৰিমাণে কাম কটাৰ পিছত দীপাৱলী উদযাপন কৰিবৰ বাবে যোৰহাটবাসী সাজু হৈছে মই দেখুৱাইছোঁ পৰিৱেশ যে এনেধৰণে বিভিন্ন গ্ৰামাঞ্চলৰ পৰা অহা কলপুলি তেওঁলোকে ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ বাসগৃহসমূহৰ সন্মুখত এনেধৰণে ৰোৱা হৈছে আৰু তাতেই সন্ধিয়ালৈ পোহৰৰ উৎসৱ দীপাৱলী উপলক্ষে মাটিৰ চাকি প্ৰজ্বলন কৰিব আৰু তাৰ লগতে নিজৰ ঘৰৰ চৌহদটো সজাই পৰাই তোলাৰ বাবে আৰু আজি যিহেতু লক্ষী পূজাও অনুষ্ঠিত হয় আজি দেৱালী কিন্তু লক্ষী পূজা অনুষ্ঠিত কৰে বহু লোকে তাৰ বাবে এনেধৰণে ভেদ ফুলকে ধৰি বিভিন্ন পূজাত ব্যৱহাৰ কৰা সামগ্ৰীও বজাৰ ভৰি পৰিছে আৰু তাৰ লগতে নিজৰ ঘৰখন সুন্দৰকৈ সজাই পৰাই তোলাৰ বাবে কলপুলিৰ লগতে ফুলৰ চাহিদা আজি যিটো বহু পৰিমাণে বৃদ্ধি পাইছে যোৰহাট নগৰৰ মাজমজিয়াৰ পথৰ দাঁতিত এনেধৰণে বহু ফুলৰ বিপণী বহিছে আৰু এনেধৰণে ফুল বিক্ৰী হৈছে আমি জানিবলৈ চেষ্টা কৰিম যে কিমান দামত বিক্ৰী হৈছে দাম কেনেকৈ ফুলৰ দাম আপোনাৰ 30 টকা আছে 30 টকা দাম বাঢ়িছে নেকি আগতে নাই নাই বঢ়া কমিছে এবাৰ অঁ এবাৰ কমিছে চেল কেনেকুৱা বিক্ৰী কেনেকুৱা চেল মোটামুটি ঠিকে আছে বেয়া নহয় বজাৰ ফুল ক'ৰ পৰা আহিছে ফুল আমি কেলকাতাৰ পৰা প্ৰান্তত দেখা গৈছে যে বিক্ৰী ভাল বুলি আমাক জানিবলৈ দিছে আৰু ভেদ ফুল আহিছে স্থানীয় আৰু দাদা দাম কেনেকৈ ভেদ ফুলৰ দাম যোৱা 30 টকা যোৱা 30 টকা বিক্ৰী কেনেকুৱা বিক্ৰী বেয়া নহয় বিক্ৰী ভালেই বিক্ৰী ভালেই ভালেই হৈছে
প্ৰাঞ্জল আমি যাকে খুঁজিছোঁ এবাৰ দীপাৱলী উপলক্ষে যিসমূহ ব্যৱসায় আমি দেখিবলৈ পাইছোঁ ব্যৱসায় ভাল কিন্তু ফটকা ব্যৱসায় বেয়া বুলি ফটকা ব্যৱসায়ীসকলে আমাক জানিবলৈ দিছে কিয়নো কোভিড 19 পৰিস্থিতিৰ বাবে এবাৰ ফটকা অনুজ্ঞা বিক্ৰীৰ অনুজ্ঞাপত্ৰ দিব নে নাই তাক লৈ তাৰ বিপৰীতে প্ৰথম ভাল খবৰ যে তাৰ বিপৰীতে সকলো জনসাধাৰণে ফুল ক্ৰয় কৰিছে মাটিৰ চাকি ক্ৰয় কৰিছে আৰু সেউজ দীপাৱলী তেওঁলোকে উদযাপন কৰিবলৈ আগবাঢ়িছে ফটকা আতচবাজিৰ বিপৰীতে গৌতম আপুনি লাইনত থাকিব পৰৱৰ্তী সময়ত আমি